আপুনি চেনিয়ে চাই তেনিয়ে দেখিব, ফল মূলৰ গছ, এইপিনে অমিতা, কুঁহিয়া, পনিয়ল, বিভিন্ন হাজাৰ হাজাৰ লিচু গছো আছে এইটো চাইডে, দেখা পাইছে মধুৰি আম, বিভিন্ন বস্তু থাকি য'তে চকু দিব ত'তে এল'ভেৰা দেখিব। ইয়াতে এল'ভেৰা, কাৰণ এল'ভেৰা জুচটো বহুত ভাল, কালি খাই পাইছোঁ একচুৱেল। ইয়াতে দেখিছে এল'ভেৰা কেনেকৈ ওলমি আছে, এইবোৰ এনেকুৱা এখন ৰাজ্য অৰুণাচল প্ৰদেশ, কিন্তু কোনো পানী কানেকশ্যন নোহোৱাকৈ এল'ভেৰাবোৰ এনেকৈ থাকে। হয়তো আমাৰ তাতে দেখা বহুতে ৰুৱে মৰি যায়। ইয়াতে শুনা কাঠত ৰছী এডালত দি এল'ভেৰা, এইবিলাক এল'ভেৰা বোলে 5 বছৰ হৈছে, এনেকৈ আছে 5 বছৰ, 5 ইয়াৰ্ছ এনেকৈ আছে। ইয়াৰ যোনটো জুচ, ইয়াৰ যোনটো মানে চেৰিটো ওলাই ন, এই ডাঙৰ এডালহাতৰ বা এডালহাতৰ যোনটো ভাঙিলে যোনটো মানে ব্ৰিজটো ওলায়, এইটো আমি কালি ৰাতি ভাত খাওঁতে জুচটো খালোঁ। মানে এইটো নেমু আৰু চেনি দি জুচটো, বিৰাট ধুনীয়া বগা বগা হয়, কিন্তু অলপ চেণ্ট ওলায়, বোলে অলপ গোন্ধ ওলায়, কিন্তু বহুত ভাল লাগে খাই। ইয়াতে আৰু এখন দেখালোঁ, এখন ডাইনিং। অৰুণাচলত কোনো কাঠৰ অভাৱ নাই, দেখিছেনে কিমান গোটেই গছডাল, গোটেই গছডালে আছে, ইমান ডাঠ দেখিছে এখন ডাইনিং। এখন হ'ল চাপা কাঠৰ, তিতা চপা কাঠৰ বোলে, 100টা, ইমান 100টা ডাঙৰ কাঠ ডাইনিং। ইয়াতে আমি খোৱা বোৱা কৰোঁ ৰাতি হ'লে, দেখিলে এল'ভেৰা, চব এল'ভেৰা গছে, ইমান ডাঙৰ ডাঙৰ এল'ভেৰা দেখিলেনে কি সুন্দৰ। সেইপিনে দেখিলে বুদ্ধৰ মূৰ্তি সাজু কৰি থৈছে খোৱাৰ, তেওঁলোকে সদায় চিন্তা কৰে, তপস্যা কৰে বা তেওঁলোকৰ বুদ্ধদেৱৰ হেৰি ন, বহুত সুন্দৰ চক এল'ভেৰা, কি সুন্দৰ, বহুত ডাঙৰ ডাঙৰ চক ইয়াতে আছে। এইখন এখন বনাই আছে বোলে এওঁলোকৰ কিটচেন, এইটো বহুত ডাঙৰ এখন, এইটো এটা ডাইন ড মানে কিটচেনৰ এইটো মানে ড্ৰয়িং ৰুম হেৰিত বনাইছে, এইটো এটা ডাইনিং থাকিব ধুনীয়াকৈ। অ' পিনে বিভিন্ন ফল মূলৰ বাগান, এইটো চাইড চব চব 200 পুৰা মাটি এওঁলোকৰ নিজৰ, মহাবদী স্কিল ডেভেলপমেণ্টৰ আণ্ডাৰতে আছে চব এল'ভেৰা। ৰাতিপুৱা আমি নাস্তা কৰি গ'লোঁ, এল'ভেৰা কি সুন্দৰ পৰিৱেশ দেখিছে, ডাইনিঙৰ কাঠ পৰ্যন্ত কি ধুনীয়া ট্ৰেডিশ্যনেল, লাও খোলা সুন্দৰ, চাওকচোন দেখা পাইছে সুন্দৰ সুন্দৰ। মানে আটাইতকৈ ভাল লগা এটা বস্তু ডাইনিংখন, ডাইনিংখন হল 26, এখন 26 ইঞ্চি, এইখন 35 ইঞ্চি বহল, 100টা কাঠ, অকল কোনো জইন নাই, এক জইন কাঠ, সেইটো তিতা চপা দেখিলে কেনেকুৱা খুটাত বনাই থৈছে এইবোৰ পাকঘৰ। ইয়াতে যাবৰ কাৰণে দেখিছে কি আছে সুন্দৰ, এইপিনে দেখক কি সুন্দৰ পৰিৱেশ, কি সুন্দৰ পৰিৱেশ, চব লিচু বাগান, এইবোৰ যে দেখিছে এইবোৰ চব লিচু বাগান হয়, প্ৰায় লিচু, এইবোৰ চব লিচু গছ, এইবোৰ চব বহুত লিচু লাগে। এই পাহাৰত আছে আশ্ৰমখন, মেইন আশ্ৰম, তাতে ধান্তি বাবাসকল থাকে সেই পাহাৰত, বহুত ধুনীয়া পৰিৱেশ। এইটো সেইফালে দেখা পাব গোটেই পাম অইলৰ খেতি।